অকল হেল'পেলিছ নহয় বেলেগ বেলেগ ধৰণৰ পোকে আমাৰ চাহপাতবোৰ খাই পেলাইছে ছাকিং ইনচেক্ট বুলি কয় সেইবোৰক হেল'পেলিছ গ্ৰীণ ফ্লাই এই দুটাই আটাইতকৈ বেছি তাৰমানে গুৰুত্বপূৰ্ণ আমাৰ কাৰণে ই আগত মানুহে কিছুমান এনেকুৱা কেমিকেল ব্যৱহাৰ কৰিছিলে যিবোৰ প্ৰকৃততে বেণ্ড আছিলে ব্যবহার কৰিব মানে নিষেধ আসলে কী আৰু আর পৰাও কিন্তু টেস্টিং কাৰণে মানুহে মানুহে কৰি আছিলে এটা সেই ব্যৱহাৰ কৰিব নোৱাৰা হল কাৰণ মানে এফএসএসআই বিশেষ করে টেস্টিং তো বহুত বঢ়াই দিলে আর প্যাকেটারবু তো নিকিনা হল সেইকাৰণে মানুহে সেই কেমিকেলবোৰ মাৰিবলৈ বন্ধ কৰিছে যথেষ্ট হিচাপত বন্ধ কৰিছে বন্ধ কৰাৰ কাৰণে এই পোকবোৰ কণ্ট্ৰল কৰিব নোৱাৰা হৈছে আৰু প্ৰডাকশ্যন যথেষ্ট বাঢ়া যথেষ্ট কমে এনেকুৱা পোকবোৰে যদি ধৰে থাৰ্টি ফৰ্টি পাৰ্চেণ্ট কমি যায় প্ৰডাকশ্যন আমাৰ গোটেই অসমত ইমান কমা নাই কিন্তু উজনি অসমত হয়তো এই পোকৰ হেৰিৰ কাৰণে আক্ৰমণৰ কাৰণে টুৱেণ্টি পাৰ্চেণ্টমান কমিলে বুলি মই ভাবোঁ মোৰ মোৰ অনুমান টুৱেণ্টি পাৰ্চেণ্টমান কমেলে আৰু বতৰো ভাল নহয় বতৰ ৰ'দ দিলে একেৰাহে দহদিনমান সাংঘাতিক টান ৰ'দ দি দিয়ে আৰু বৰষুণ দিলে একেৰাহে পোন্ধৰ দিনমান বৰষুণ নিদিয়ে ৰ'দ নোলায় এনেকুৱা এইবোৰ ক্লাইমেট চেঞ্জৰ ক্লাইমেট চেঞ্জৰে প্ৰভাৱ বুলি ভাবোঁ এনেই এল নিন আৰু লাডিনিয়াৰ নীনাৰ লগত ইমান সম্পৰ্ক নাই আমি টেল ৰেইনফলটো যোৱা বছৰতকৈ হয়তো অলপ বেছিহে পাইছোঁ কিন্তু আমাৰ ডিষ্ট্ৰিবিউচনটো বেয়া হ'ল আগতকৈ আগত অসমত অসম চাহৰ কাৰণে ইমান উপযোগী জেগা আছিলে এসময়ত কাৰণ ৰাতি বৰষুণ দিয়ে আৰু দিনত ৰ'দ দিয়ে আৰু ৰ'দটো ইমান চোকা নহয় ইমান টান ৰ'দ নহয় এতিয়া সেই গোটেই পৰিৱেশটো সলনি হৈ আছে লাহে লাহে কিমান দিনলৈ চাহ খেতি কৰিব পাৰিম ইয়াত সেইটোৱে চিন্তা লাগিছে কাৰণ প্ৰতি বছৰ উৎপাদনটো লাহে লাহে কমি আহিছে এনেই ট'টেল ক্ৰপ ট'টেল প্ৰডাকশ্যনটো বাঢ়িছে কাৰণ নতুনকৈ চাহ ৰোৱা হৈছে ক্ষুদ্ৰ চাহ খেতিয়কসকলে বহুত বহুত নতুন জেগাত চাহ ৰুই আছে সেইকাৰণে উৎপাদনটো বাঢ়ি গৈছে কিন্তু যিখিনি যিখিনি থকা বাগান যিখিনি মানে আগৰ পৰা যিবোৰ বাগান আছে সেই বাগানবোৰৰ লাহে লাহে উৎপাদনটো কমিহে আহিছে হয় কমিছে কমিছে এনেই চাবলৈ গ'লে আমাৰ মে'ৰ শেষলৈকে প্ৰায় থাৰ্টি পাৰ্চেণ্টমান ডাউন আছিলে থাৰ্টি পাৰ্চেণ্ট কমি আছিলে ক্ৰপ অসমৰ আৰু নৰ্থ বেংগলৰ দুৱাৰজৰ জুন মাহত হয়তো অলপ বাঢ়িব জুন মাহত ভাল উৎপাদন এটা হৈছিলে ভাল ক্ৰপ পাইছিলোঁ আমি প্ৰডাকশ্যনটো বেয়া নাছিলে জুনত জুলাইত আকৌ সাংঘাটিক বেয়া সেইকাৰণে জুলাইৰ শেষলৈকে মই ভাবোঁ যে ভাৰতবৰ্ষৰ ট'টেল ক্ৰপটো ট'টেল উৎপাদন ছেভেণ্টি ফাইভ মিলিয়ন কিলোমান কমি থাকিব বুলি মোৰ মোৰ অনুমান জুলাইৰ শেষলৈকে এনে বৰষুণৰ বতৰত সাধাৰণতে কমে কিন্তু এইবছৰ কমা নাই বৰষুণ যথেষ্ট দি আছে তথাপি পোকবোৰ দৰৱ নাই কৰা তাৰ কাৰণে তাৰমানে যিবোৰ দৰৱ ব্যৱহাৰ কৰিছিলে সেইবোৰ বহুত ষ্ট্ৰং দৰৱ আছিলে আৰু মানে মানুহৰ কাৰণেও বেয়া আৰু কিছুমান যিবোৰ দৰকাৰী প্ৰাণী আছে মানে আমাৰ বিশেষকৈ মৌ মাখি মৌ মাখি যদি নাইকিয়া হয় পৃথিৱীৰ পৰা যদি মৌ মাখি নাইকিয়া হয় বহুতে কয় যে মানৱ জাতিটোও নাইকিয়া হৈ যাব বুলি কয় কিছুমান এনেকুৱা দৰৱ আছিলে যিবোৰ মৌ মাখি একদম মানে এফালৰ পৰা মাৰি যায় সেইবোৰতো মাৰিব নোৱাৰি সেইবোৰ বেন কৰা হৈছে আৰু কিছুমান এনেকুৱা দৰৱ আছিলে যে আমাৰ কাৰণে মানুহৰ কাৰণে খুব বেয়া খুব বিষাত্মক বিষাত্মক সেইকাৰণে সেইবোৰতো বন্ধ কৰিব লাগিবই কিন্তু সেইবোৰ এই পোকৰ বিৰুদ্ধে সেইবোৰ বহুত ইফেক্টিভ আছিলে সেই পোকবোৰ একদম সেইবোৰ একদম লগে লগে মাৰি পেলাইছে এতিয়া যিবোৰ তাৰ সলনি যিবোৰ কেমিকেল ব্যৱহাৰ কৰিব পাৰোঁ সেইবোৰ ইমান ষ্ট্ৰং নহয় সেইবোৰ ইমান ষ্ট্ৰং নহয় পৰিৱেশৰ কাৰণে আৰু আমাৰ কাৰণে ভাল মানে আমাৰ আমাৰ ওপৰত সিমান বেয়া প্ৰভাৱ এটা নপৰে নতুন কেমিকেলবোৰ কিন্তু সেই পোকবোৰৰ যিমান সেই মানে ষ্ট্ৰং কেমিকেলবোৰে যিমান সোনকালে সেইবোৰক মাৰিব পাৰিছিলে এইবোৰে নোৱাৰে সেই হিচাপত ডি ডিটো এটা ডি ডি টিটো আটাইতকৈ ভাল ডি ডি টিয়ে চব পোকক মাৰি পেলায় কিন্তু ডি ডি ডিটো মাৰিব নোৱাৰোঁ চবেই জানে তাৰ কিমান বেয়া প্ৰভাৱ এটা হয় পৰিৱেশৰ ওপৰত আৰু আমাৰ ওপৰত সেইটোৱে আৰু